আমি প্রায় 12-14 দিন আগত নলবাৰী, বৰপেটা, তামুলপুর এইটো অঞ্চলত এটা AQIS ABT মডিউলৰ খবৰ পাইছিলোঁ। সেইটোৰ পিছত আমি 4 জন মানুহ তাত ধৰিছিলোঁ। সেই 4 জন মানুহ যেতিয়া ধৰা হৈছিলে, AQIS ABTৰ বিষয়ে তেওঁলোকে যথেষ্টখিনি কথা কৈছিলে। তেওঁলোকৰ যিখিনি মোবাইল ডিভাইচ ইত্যাদি আছিলে, সেইটো চাৰ্চ কৰি থকা হৈছে আৰু এনালিচিছ কৰি থকা হৈছে। সেইটো সময়ত এটা কথা তেওঁলোকৰ আৰেষ্ট হোৱা মানুহে কৈছিলে যে এজন মোহৰ অলি বোলা মানুহে তেওঁলোকৰ সংগঠনৰ পৰা আৰ্থিক সাহায্য বিচাৰিছিলে আৰু তেওঁলোকক এটা মৰেল ছাপৰ্ট কৰিব লাগে বুলি কৈছিলে। সেইটো সময়ত আমি মোহৰ অলি কোন বুলি আমি ধৰিব পৰা নাছিলোঁ। আমি সেইটো তদন্ত কৰি আছিলোঁ। কিন্তু পিছত যেতিয়া গোৱালপাৰাৰ লক্ষীপুৰত এই মিয়া মিউজিয়ামৰ ইনগ্ৰেশ্যনটো হ'ল, সেই ইনগ্ৰেশ্যনত যেতিয়া এজন মোহৰ অলিৰ নামটো আহিল, তেতিয়া আমি সেইজন এইকেইটা মানুহ যিটোকে আমাৰ কাষ্টাডিতে আছিলে, আমি তেওঁলোকক সুধিলোঁ সেইজন মানুহ হয় নে নহয়। তেতিয়া তেওঁলোকে কৈছে হয়, সেইজনে মানুহ হয়। আৰু তেওঁলোকে প্ৰায় 10,000 টকা মোহৰ অলিক দিয়া বুলি কৈছে। আৰু এতিয়া আমি তদন্তত সেইটো চাই আছোঁ যে এই যে টকা দিয়া হৈছিলে, এইটো প্ৰথমবাৰৰ কাৰণে দিয়া হৈছিলে নে তাৰ আগতেও টকা তেনেকৈ দিয়া হৈছিলে তেওঁলোকৰ ফালৰ পৰা। তেওঁলোকে যিটো টকা দিছিলে, সেইটো তেওঁলোকৰ পাৰ্চনেল কেপাচিটিত দিছিলে নে সংগঠন হিচাপে দিছিলে। আৰু মোহৰ অলি বোলা মানুহজনটো অকল এওঁলোকৰ পৰাহে পইচা বিচাৰিছে নে আৰু কোনোবা সংগঠন নে আৰু কোনোবা ব্যক্তিৰ পৰা, তেনেকুৱা এটা মিউজিয়াম খুলিবলৈ নে আৰু বেলেগ কিবা এটা আয়োজন কৰিবলৈ লৈছিলে নাই, এইটো তদন্তৰ বিষয়। তদন্তত আৰু যদি কিবা এটা ওলায় আমি আপোনালোকক জনাম। আমি প্ৰায় 12-14 দিন আগত নলবাৰী, বৰপেটা, তামুলপুৰ এইটো অঞ্চলত এটা AQIS ABT মডিউলৰ খবৰ পাইছিলোঁ। সেইটোৰ পিছত আমি 4 জন মানুহ তাত ধৰিছিলোঁ। সেই 4 জন মানুহ যেতিয়া ধৰা হৈছিলে, AQIS ABTৰ বিষয়ে তেওঁলোকে যথেষ্টখিনি কথা কৈছিলে। তেওঁলোকৰ যিখিনি মোবাইল ডিভাইচ ইত্যাদি আছিলে, সেইটো চাৰ্চ কৰি থকা হৈছে আৰু এনালিচিছ কৰি থকা হৈছে। সেইটো সময়ত এটা কথা তেওঁলোকৰ আৰেষ্ট হোৱা মানুহে কৈছিলে যে এজন মোহৰ অলি বোলা মানুহে তেওঁলোকৰ সংগঠনৰ পৰা আৰ্থিক সাহাৰ্য বিচাৰিছিলে আৰু তেওঁলোকক এটা মৰেল ছাপৰ্ট কৰিব লাগে বুলি কৈছিলে। সেইটো সময়ত আমি মোহৰ অলি কোন বুলি আমি ধৰিব পৰা নাছিলোঁ। আমি সেইটো তদন্ত কৰি আছিলোঁ। কিন্তু পিছত যেতিয়া গোৱালপাৰাৰ লক্ষীপুৰত এই মিয়া মিউজিয়ামৰ ইনগ্ৰেশ্যনটো হ'ল, সেই ইনগ্ৰেশ্যনত যেতিয়া এজন মোহৰ অলিৰ নামটো আহিল, তেতিয়া আমি সেইজন এইকেইটা মানুহ যিটোকে আমাৰ কাষ্টাডিতে আছিলে, আমি তেওঁলোকক সুধিলোঁ সেইজন মানুহ হয় নে নহয়। তেতিয়া তেওঁলোকে কৈছে হয়, সেইজনে মানুহ হয়। আৰু তেওঁলোকে প্ৰায় 10,000 টকা মোহৰ অলিক দিয়া বুলি কৈছে। আৰু এতিয়া আমি তদন্তত সেইটো চাই আছোঁ যে এই যে টকা দিয়া হৈছিলে, এইটো প্ৰথমবাৰৰ কাৰণে দিয়া হৈছিলে নে তাৰ আগতেও টকা তেনেকৈ দিয়া হৈছিলে তেওঁলোকৰ ফালৰ পৰা। তেওঁলোকে যিটো টকা দিছিলে, সেইটো তেওঁলোকৰ পাৰ্চনেল কেপাচিটিত দিছিলে নে সংগঠন হিচাপে দিছিলে। আৰু মোহৰ অলি বোলা মানুহজনটো অকল এওঁলোকৰ পৰাহে পইচা বিচাৰিছে নে আৰু কোনোবা সংগঠন নে আৰু কোনোবা ব্যক্তিৰ পৰা, তেনেকুৱা এটা মিউজিয়াম খুলিবলৈ নে আৰু বেলেগ কিবা এটা আয়োজন কৰিবলৈ লৈছিলে নাই, এইটো তদন্তৰ বিষয়। তদন্তত আৰু যদি কিবা এটা ওলায় আমি আপোনালোকক জনাম।